চক অতি অশালীন অতি অৰুচিকৰ আৰু অতি অশ্ৰাব্য কথা বতৰা কৈছে কোনো সভ্য আৰু সংস্কৃতিবান সমাজৰ পক্ষে এনেকুৱা ধৰণৰ বক্তব্য কৰাটো কেতিয়াও গ্ৰহণীয় নহয় বা এনেকুৱা ধৰণৰ কথা বতৰা কেতিয়াও সভ্য সমাজে সংস্কৃতিবান সমাজে গ্ৰহণ কৰিব নোৱাৰে গতিকে আমি এই গোটেই বিষয়টো আমি দেখিবলৈ পাইছোঁ যে এই কথা বতৰা কোৱাৰ পিছত অসমৰ মানুহৰ মাজত সাম্প্ৰদায়িকতা সৃষ্টি কৰাৰ লক্ষ্যৰে এটা বিশেষ লক্ষ্য আৰু উদ্দেশ্য লৈ বদৰুদ্দিন আজমল ডাঙৰীয়াই এই কথা বতৰা কৈছে কিন্তু আচৰিত পালোঁ মুখ্যমন্ত্ৰীয়ে আজিলৈকে এই 24 ঘণ্টা অতিক্ৰম কৰি 37 ঘণ্টা হ'বলৈ হ'ল এতিয়ালৈকে কিন্তু বদৰুদ্দিন আজমল ডাঙৰীয়াই কৰায়ত্ব কৰিব পৰা নাই আনকি আপোনালোকে জানে যে উচ্চতম ন্যায়ালয়ৰ এটা বিশেষ নিৰ্দেশনা আছে এটা কেছৰ নিৰ্দেশনাত কৈছে যে যদিহে মানুহৰ মাজত সাম্প্ৰদায়িক ঘৃণা বিয়পাবলৈ কোনোবাই চেষ্টা কৰে তেতিয়াহ'লে কোনো কেছ নিদিয়াকৈ FIR নিদিয়াকৈ তেওঁক কৰায়ত্ব কৰিব লাগে আজি আৰু যদি কৰায়ত্ব নকৰে তেতিয়াহ'লে পুলিচৰ বিৰুদ্ধে কোৰ্ট অৱমাননা কণ্টেম্প্ট অফ কোৰ্টত তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হ'ব অৰ্থাৎ আইনী গোটেই ব্যৱস্থাটোকে আইনৰ নিৰ্দেশনা তাৰ উচ্চতম ন্যায়ালয়ৰ তেওঁলোকৰ ডাইৰেক্টিভকে মুখ্যমন্ত্ৰী চৰকাৰে তেওঁলোকে মনা নাই অৰ্থাৎ ৰহস্যটো কি আমি এই কথাটোৱে কৈছোঁ যে এই কথা আমি আগতেই কৈছোঁ যে বদৰুদ্দিন আজমল আচলতে BJP দলটোৰ এজেণ্ট হয় ছদ্মবেশী এজেণ্ট আমি আগতে কৈছোঁ যে বদৰুদ্দিন আজমল অসমীয়া মানুহৰ শত্ৰু আৰু BJPৰ তেওঁ অক্সিজেন ইয়াত কোনো সন্দেহ নাই এই কথা ৰাইজে এতিয়া লাহে লাহে উপলব্ধি কৰিছে আৰু আমি সেইকাৰণে ক'ব খোজোঁ যে বদৰুদ্দিন আজমলক অসমৰ ৰাইজে অসমীয়া ৰাইজে বৰ্জন কৰিব লাগে সামাজিকভাৱে বৰ্জন কৰিব লাগে তেতিয়াহে অসমৰ ৰাইজৰ প্ৰতি যিটো তেওঁলোকে ইমান বেয়া এটা দৃষ্টিভংগীৰে কথা বতৰা বিশেষকৈ অসমীয়া মানুহক অপমান কৰিছে আমাৰ অতি সন্মানীয় নাৰীসকলক অপমান কৰিছে সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত অসমৰ সমাজ জীৱন অসমৰ মানুহকো তেওঁ অতি চূড়ান্তভাৱে ভেঙুচালি আৰু অপমান কৰিছে গতিকে মুখ্যমন্ত্ৰীয়ে আজিলৈকে তেওঁ কৰায়ত্ব কৰিব নোৱাৰাটো আমি ৰহস্য আমি পাইছোঁ আৰু ক'ব খোজোঁ আমি যোৱাকালি FIR দিছোঁ FIR দি কৰায়ত্ব কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ এতিয়া ক'ব খোজোঁ যে আমি আজিৰ ভিতৰত আমি ৰাষ্ট্ৰপতি লোকসভাৰ অধ্যক্ষ আৰু আমি ভাৰতবৰ্ষৰ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশলৈ পত্ৰ লিখিম যাতে তেওঁৰ সাংসদ পদটো খাৰিজ কৰা হয়